পুনৰ বিতৰ্কত কাছাৰৰ গণিৰ গ্ৰাম উচ্চতৰ মাধ্যমিক বিদ্যালয় পৰীক্ষা কেন্দ্ৰ কেন্দ্ৰটোত উদ্ধাৰ হৈছে বস্তাই বস্তাই নকল ছাত্ৰ-ছাত্ৰী কালাচি চলাই কৰ্তৃপক্ষই জব্দ কৰিছে নকলৰ দম হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ প্ৰথম দিনটোতে কেন্দ্ৰটোৰ একাংশ লোকে প্ৰশাসনৰ লোকক ভেঙুচালি কৰি শিক্ষাৰ্থীক নকল যোগান ধৰিছিল ঘটনাৰ দৃশ্য সংবাদ মাধ্যমত প্ৰকাশ হোৱাৰ পাছতে ৰাজ্যজুৰি সৃষ্টি হৈছিল প্ৰতিক্ৰিয়াৰ ঘটনা সন্দৰ্ভত এই পৰ্যন্ত গ্ৰেপ্তাৰ কৰা হৈছে একাধিক লোকক আমি দৃশ্যাংশ দেখুৱাইছোঁ এক্সক্লুচিভ দৃশ্যাংশ এনেদৰে প্ৰত্যেকজন শিক্ষাৰ্থীৰ জোতা পেণ্ট আৰু ছাত্ৰীসকলৰ বিশেষকৈ ছাত্ৰীসকলৰো বস্ত্ৰৰ ভিতৰৰ পৰা ওলাইছে দমে দমে নকল আৰু এনেদৰে চেকিং কৰা হৈছে তালাচী চলোৱা হৈছে তালাচীত প্ৰত্যেকগৰাকী শিক্ষাৰ্থীৰ জোতা কাপোৰ বা অন্যান্য যিসমূহ বস্ত্ৰ সকলোৰে ভিতৰৰ পৰা ওলাইছে নকল নকলে দম বানিছে এইটো পৰীক্ষা কেন্দ্ৰত ইয়াৰ পূৰ্বেও এই পৰীক্ষা কেন্দ্ৰটোত ৱাল বগাই বা দেৱাল বগাই নকল যোগান ধৰাৰ দৃশ্য ভাইৰেল হৈ পৰিছিল তাৰ পাছতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল আজিৰ দিনটোত এনেদৰে চেকিং কৰা হৈছিল চেকিঙক ওলাইছে বস্তাই বস্তাই নকল ছাত্ৰ